নমস্কাৰ জব ইন আসামৰ অন্য এটা জব ইনফৰমেচনৰ ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আপোনালোকৰ বৰ্তমান দুটা বিভাগৰ ফালৰ পৰা প্ৰায় 3619 টা পদ মুকলি হৈছে। ইয়াতে এটা বিভাগৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো একেবাৰে সীমিত হয় আৰু এটা বিভাগৰ পদসমূহৰ কাৰণে আজিৰ পৰা আবেদন হোৱাৰ কথা আছে। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলে পদসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। ডিটেইলছখিনি এবাৰ চাই লওক, তাৰ পাছত আপোনালোকৰ যদি অৰ্হতা মিলে আবেদন কৰি ল'ব। কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই, অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰমেচন পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। আৰু এডিআৰ জি 12600 টা গ্ৰেড 3 আৰু গ্ৰেড 4 পদ মুকলি হৈছিল, তাৰ আবেদনৰ ওপৰত এটা ডিটেইল ভিডিও ইতিমধ্যে পাবলিশ কৰা হৈছে। যদি আপোনালোকে চোৱা নাই, এটো ভিডিওৰ ডেসক্ৰিপচনতে সেই ভিডিওটোৰ লিংকটো পাই যাব। এবাৰ চাই লৈ নিজৰ মোবাইলৰ পৰা নিজৰ আবেদনটো কৰিব পাৰিব। কোনো ধৰণৰ আবেদন মাচুল বা আপোনালোকে এপ্লাই ফিজ দিয়াৰ প্ৰয়োজন নাই, নিজৰ মোবাইলৰ পৰা ধুনিয়াকৈ আপোনালোকে নিজৰ আবেদনটো কৰি ল'ব পাৰিব। গতিকে আপোনালোকে সেই ভিডিওটো চাই নিজৰ আবেদনটো কৰি ল'ব পাৰিব। সো আজি প্ৰথমটো ভেকেন্সি আহিছে ইণ্ডিয়া পোষ্টৰ ফালৰ পৰা। ইয়াতে টোটাল 1899 টা পদ মুকলি হৈছে। যদি আপোনালোকৰ অৰ্হতা মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াতে প্ৰথমটো পদ আছে পোষ্টেল এসিষ্টেন্ট পিএ, তাৰ কাৰণে 598 টা পদ আছে। সৰ্টিং এসিষ্টেন্ট তাৰ কাৰণে 143 টা আছে। পোষ্টমেন তাৰ কাৰণে আছে 585 টা। মেল গাৰ্ড তাৰ কাৰণে আছে 3 টা। এমটিএস ৰ কাৰণে আছে 570 টা আৰু টোটাল ভেকেন্সি আছে 1899 টা। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 18 বছৰৰ পৰা মেক্সিমাম 27 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। তাৰ উপৰি যিসকল ওবিসি কেটেগৰীৰ ক্যান্ডিডেট তেওঁলোকে 3 বছৰকৈ এজ ৰিলেক্সেচনৰ সুবিধা লাভ কৰিব। এছটি এছসি কেটেগৰী হলে 5 বছৰকৈ লাভ কৰিব। এডুকেশনাল কোয়ালিফিকেশন ইয়াতে যেটো পোস্টেল এসিষ্টেন্ট পদ আছে তাৰ কাৰণে গ্ৰেজুৱেচন বিচাৰিছে, তেনেকৈ সৰ্টিং এসিষ্টেন্ট পদটোৰ কাৰণে গ্ৰেজুৱেচন বিচাৰিছে। পোষ্টমেন পদটোৰ কাৰণে আপোনালোকে 12 পাস হোৱাৰ লগতে এখন এলএমভি লাইসেন্স থাকিব লাগিব। মেল গাৰ্ড পদটোৰ কাৰণে 12 পাস বিচাৰিছে, লগতে এমটিএস পদকেইটাৰ কাৰণে মাথো 10 পাস হলে আবেদন কৰিব পাৰিব। এপ্লিকেশন ফিজটো আপোনালোকে ইয়াতে চাব পাৰে। যিসকল জেনাৰেল ইডব্লিউএস আৰু ওবিসি কেটেগৰীৰ মেল কেটেগৰীৰ ক্যান্ডিডেট তেওঁলোকে 100 টকাকৈ পে কৰিব লাগিব। তাৰ বাহিৰে এছটি এছসি আৰু ফিমেল ক্যান্ডিডেট সকলে কোনো ধৰণৰ আবেদন মাচুল পে কৰিব নালাগে। কিন্তু ইয়াতে আপোনালোকে চাব পাৰে সিলেকশন প্ৰচেছত কিমান কথা ইম্পৰ্টেন্ট হিচাপে উল্লেখ কৰা হৈছে। ইয়াতে কৈছে যে আপোনালোকৰ যিখন মেৰিট লিষ্ট আহিব সেইখন স্পৰ্টছ এচিভমেণ্টৰ ওপৰত ভিত্তি কৰি পেলাই মেৰিট লিষ্ট তৈয়াৰ কৰা হ'ব। অৰ্থাৎ এই পদকেইটা কেৱল স্পৰ্টছ কেটেগৰীৰ কাৰণে আহিছে, অৰ্থাৎ আপোনালোকৰ এখন স্পৰ্টছ চাৰ্টিফিকেট থাকিব লাগিব, লগতে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব আৰু শেষত হ'ব মেডিকেল এক্সামিনেশ্যন। এই 3টা কেটেগৰীত আপোনালোকক সিলেক্ট কৰা যাব। গতিকে যদি আপোনালোকৰ ষ্টেটত খেলা বা ডিষ্ট্ৰিক্টত খেলা নাইবা নেশ্যনেল বা ইণ্টাৰনেশ্যনেল খেলা কিবা চাৰ্টিফিকেট আছে যিকোনো খেলত, আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে। এই পদকেইটাৰ কাৰণে আবেদন হোৱাৰ কথা আছিল আজিৰ পৰা, কিন্তু এতিয়ালৈকে আবেদন কৰাৰ লিংকটো এক্টিভেট হোৱা নাই। যেতিয়া এক্টিভেট হ'ব আপোনালোকক এটা ভিডিও বনাই মই আপোনালোকক দেখাই দিম। আৰু আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 9 ডিচেম্বৰ। গতিকে যদি আপোনালোকৰ অৰ্হতাখিনি মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। ডিটেইলছ চাবৰ কাৰণে আপোনালোকে এই সাইটটোৰ লিংকটো ভিডিঅ'ৰ ডেসক্ৰিপচনতে পাই যাব। তালৈ ভিজিট কৰি আপোনালোকে সবিশেষ চাই ল'ব পাৰিব অফিচিয়েল নটিছৰ পৰাই। নন্দিকল আজিৰ দ্বিতীয়টো জব ইনফৰমেচন এটা ৰিমাইণ্ডাৰ ইনফৰমেচন হয়। সেই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো অতি সীমিত হয়। 20 নৱেম্বৰ আবেদন কৰাৰ অন্তিম তাৰিখ হয়। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলিছে এতিয়ালৈকে আবেদন কৰা নাই, সোনকালে আবেদন কৰি ল'ব পাৰিব। মই ডিটেইলছখিনি আপোনালোকক জনাই দি আছোঁ, এবাৰ চাই লওক। তাৰপাছত যদি অৰ্হতা মিলে আবেদন কৰিব পাৰিব। এই ভেকেন্সিটো আহিছিল ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডৰ ফালৰ পৰা। ইয়াতে টোটেল 1720 টা পদ মুকলি হৈছে। টেকনিচিয়ান এপ্ৰেণ্টাইছ আৰু ট্ৰেড এপ্ৰেণ্টাইছৰ টেকনিকেল আৰু নন টেকনিকেল দুয়োটা ট্ৰেডৰ কাৰণে মুকলি হৈছে। এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 20 নৱেম্বৰ। আপোনালোকে অনলাইন যোগেৰে আবেদন কৰিব লাগিব। আৰু ইয়াতে ভাল কথাটো হৈছে আপোনালোকে কোনো ধৰণৰ আবেদন মাচুলো পে কৰিব নালাগে। গতিকে যদি আপোনালোকৰ অৰ্হতা মিলে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰে। ইয়াতে সকলো কেটেগৰীৰ কাৰণে মুকলি হৈ থকা পদকেইটা হৈছে সেক্ৰেটাৰিয়াল এসিষ্টেন্ট তাৰ কাৰণে 79 টা পদ আছে। নেক্সট এটা আছে একাউন্টেন্ট তাৰ কাৰণে 39 টা পদ আছে। ডাটা এন্ট্ৰি অপাৰেটৰ তাৰ কাৰণে আছে 49 টা আৰু শেষত এটা আছে ডমেষ্টিক ডাটা এন্ট্ৰি অপাৰেটৰ তাৰ কাৰণে 33 টা পোষ্ট আছে। বাকি পদসমূহৰ কাৰণে আপোনালোকৰ টেকনিকেল কোৱালিফিকেশ্যন থাকিব লাগিব, কিন্তু এই পদকেইটাৰ আপোনালোকৰ যদি জেনাৰেল কোৱালিফিকেশ্যন আছে তেতিয়াও আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে মিনিমাম 18 বছৰ হ'লে আবেদন কৰিব পাৰিব। আৰু 31/10/2023 হলে যিসকলৰ 24 বছৰ হৈ গৈছে তেওঁলোকলৈকেহে আবেদন কৰিব পাৰিব। যদি 24 বছৰৰ ওপৰত পাৰ হৈ গৈছে আৰু জেনাৰেল কেটেগৰীৰ ক্যান্ডিডেট হয় তেওঁলোকে আবেদন কৰিব নোৱাৰিব। কিন্তু যিসকল ওবিসি এছটি এছসি কেটেগৰীৰ ক্যান্ডিডেট তেওঁলোকে যেহেতু এজ ৰিলেক্সেচনৰ সুবিধাখিনি লাভ কৰিব, গতিকে তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াতে আপোনালোকে ৰিলেক্সেচনৰ ডিটেইলছখিনি চাই ল'ব পাৰে। Educational qualification yate general jikita pod asile sei kitar khetrote jodi secretarial assistant podtur kotha ko bole jaun tene hole BA BSc BCom kora candidate hokole abedon koribo paribo yate technical qualification or provision nai logote jitu accountant pod asile tar karone apnalke 3 years BCom degree kora hobo lagibo next eta asile data entry operator tar karone apnalke higher secondary pass kora hole abedon koribo paribo কিন্তু যেটো ডোমেস্টিক ডাটা এন্ট্রি অপারেটর পদ আছিল তার কারণে আপোনালকে হায়ার সেকেন্ডারি পাস হোৱাৰ লগতে এখন ডোমেস্টিক ডাটা এন্ট্ৰি অপাৰেটৰ কৰাৰ স্কিল সাৰ্টিফিকেট আপোনালকৰ থাকিব লাগিব তেতিয়া আপোনালকে আবেদন কৰিব পাৰিব গতিকে আপোনালকে চাই লব বাকি পদসমূহৰ কাৰণে আপোনালকৰ একাডেমিক কোৱালিফিকেচনৰ উপৰিও টেকনিক্যাল কোৱালিফিকেচনো বিচাৰিছে গতিকে সেইখিনি বিষয় মই আপোনালকক জনাই দিয়া নাই যদি আপোনালকৰ টেকনিক্যাল কোৱালিফিকেচন আছে কিবা ট্ৰেডত আইটিআই কৰি থৈছে তেতিয়া হল আপোনালকে সেই পদকেইটাৰ বিষয়ে এবাৰ চাই লব যোনটো পদতে আপোনালকৰ মিলে আবেদনটো কৰিব পাৰিব এই পদকেইটাৰ কাৰণে আবেদন কৰিবলৈ আপোনালোকৰ প্ৰয়োজন হ'ব 10th 12th আৰু লগতে ডিপ্লোমা যিখিনি টেকনিক্যাল কোৱালিফিকেচন আছে সেইখিনি ডিপ্লোমা লগতে আপোনালোকৰ এডুকেচনাল সাৰ্টিফিকেট মাৰ্কশিট গুটেখিনি লাগিব আৰু যিসকল ওবিসি এসটি এসসি ক্যাটাগৰী ক্যান্ডিডেট তেওঁলোকৰ কাৰণে কাষ্ট সাৰ্টিফিকেটখন এপ্লিকেবল হ'ব পিডব্লিউডি ক্যাটাগৰী হলে পিডব্লিউডি আপোনালোকৰ সাৰ্টিফিকেটখন লাগিব লগতে ৰিসেন্ট কালাৰ পাসপোৰ্ট সাইজ ফটোগ্ৰাফ আপোনালোকৰ থাকিব লাগিব আৰু হেখত লাগিব আপোনালোকৰ সিগনেচাৰটো এইখিনি ডকুমেন্ট হলে আপোনালোকে এই পদকেইটাৰ কাৰণে অনলাইন যোগে আবেদন কৰিব পাৰিব আৰু ইয়াতে কোনো ধৰণৰ এপ্লিকেশন ফি আপোনালোকে পে কৰিব নালাগে গতিকে যদি ইন্টাৰেস্টেড হয় আপোনালোকে এই সাইটৰ লিংকটো ভিডিও ডেসক্ৰিপচনতে পাই যাব তাতে আপোনালোকে এপ্লাই কৰাৰ লিংক সহ গুটেইখিনি পাই যাব তাৰপৰা আপোনালোকে আবেদনটো কৰি ল'ব পাৰিব আৰু যদি ডিটেইল এটা ভিডিও বিচাৰে কেনেকৈ আবেদন কৰিব লাগে ইয়াৰ ওপৰত তেনেহলে মোক কমেন্ট বক্সত জনাব মই এটা ডিটেইল ভিডিও দিবলৈ চেষ্টা কৰিম যেটো আপোনালোকে নিজৰ আবেদনটো মোবাইলৰ পৰা কৰি ল'ব পাৰিব সো এইখিনি আছিল ডিটেইলস খিনি মই আপোনালোকক জনাই দিলো এটা ৰিমাইন্ডাৰ ইনফৰমেশন দিলো আৰু এটা নতুন জব ইনফৰমেশন আপোনালোকক জনালো যোনটোতে আপোনালোকৰ অৰহতা মিলিছে আবেদনটো কৰি ল'ব কাৰণ ইয়াতে কোনো ধৰণৰ আবেদন মাচল আপোনালোকে পে কৰিব নালাগে সো যদি আপোনালোকৰ ইনফৰমেশন খিনি ভাল লাগিছে লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শেয়াৰ কৰি দিব আৰু যদি এতিয়ালৈকে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু এডিআৰ 12600 টা পদৰ আবেদনৰ যেটো ভিডিও আছে হেতু এবাৰ চাই ল'ব হেতু চাই আপোনালোকে নিজৰ আবেদনটো মোবাইলৰ পৰা কৰিব পাৰিব সো লগ পাম এটা নতুন জব ইনফৰমেশনৰ ভিডিওৰ সৈতে যেতিয়ালৈকে আপোনালোকে চেনেলটো চাই থাকিব আৰু সাপোৰ্ট কৰি যাব ধন্যবাদ